Hello friends, welcome to my channel. আজি আপোনালোকৰ কাৰণে এটা বিশেষ এমপ্লয়মেন্ট নিউজৰ খবৰ লৈ আহিছো যেটো আপোনালোকৰ যিবিলাক আনএমপ্লয়মেন্ট আছে তেওঁলোকৰ কাৰণে এইটো জব বৰ্ডাৰ ৰোড অৰ্গানাইজেচন আছে তাতে জব ওলাইছে সেই তাৰে বিষয়ে আজি কি জব ওলাইছে কি পোষ্টৰ কাৰণে ওলাইছে সেইখিনি ডিটেইলছ আজি জনাই দিম আপোনালোকক গতিকে আপোনালোকে যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহলে সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো যিমান পাৰে শেয়াৰ কৰি দিব বলক মোবাইল স্ক্ৰিনত আপোনালোকক কোটেখিনি দেখাই দি আছো স্ক্ৰিনত আপোনালোকে দেখা পাইছে বৰ্ডাৰ ৰোড অৰ্গানাইজেচন ৰিকুৱাৰমেন্ট 2022 246 ভ্যাকেন্সি আছে লাষ্ট ডেট আপোনালোকে দেখা পাইছে 10/11/2022 মানে 10 নৱেম্বৰ লৈকে আছে লাষ্ট ডেট আপোনালোকে 246 ড্ৰাফটসম্যান এমএসডব্লিউ ওয়েল্ডাৰ হিন্দী টাইপিষ্ট আদাৰ ভ্যাকেন্সি আছে গতিকে ফার্স্ট ভ্যাকেন্সি হৈছে ড্ৰাফটসম্যান 14টা ভ্যাকেন্সি আছে এডুকেশন কোয়ালিফিকেশন লাগিব 10+2 প্লাস সায়েন্স সাবজেক্ট and having 2 years certificate of architecture বা draftsman আৰু নেক্সট আছে সুপারভাইজার নাম্বার অফ পোস্ট আছে 7 এডুকেশন কোয়ালিফিকেশন লাগিব ডিগ্রি ফ্রম এনি রিকগনাইজড ইউনিভার্সিটি অর ইকুইভ্যালেন্ট also processing national cadet corps B certificate লাগিব ex naib subedar general duty from army next আছে supervisor cipher number of post আছে 13 education qualification লাগিব degree in science from any recognized university having passed first class লাগিব for operator cipher as laid down in defense next আছে supervisor stores number of vacancies আছে 9 education qualification লাগিব degree any university processing certificate in material management লাগিব অথবা processing 2 years experience in handling of engineering stores of in central government or state government or establishment অথবা processing class 1 course of storeman technical as laid down in defense service regulations on next post আছে hindi typist number of post আছে 10 about education qualification লাগিব 10+2 so typing speed 30 word per minute and computer hindi on computer so 30 words per minute correspond to 9000 kbps তাৰপিছত নেক্সট আছে অপাৰেটৰ কমিউনিকেশনস 35 পোষ্ট আছে এডুকেশন কোয়ালিফিকেশন আছে মেট্ৰিকুলেশন তাৰপিছত প্ৰসেসিং ওয়্যাৰলেস অপাৰেটৰ ৰেডিও মেকানিক সাৰ্টিফিকেট লাগিব অথবা ডিফেন্স ট্ৰেড সাৰ্টিফিকেট from an army institute or similar establishment of defense with knowledge of radio technology অথবা having certificate first class of wireless operator and keyboard as laid down in defense service regulations abisot next ahil electrician or number of post ase 30 electrician jibilake ase tor karone 30 ta post matriculation lagibo also processing certificate of auto electrician from industrial training ITI pora lagibo also having passed certificate of class 2 course as laid down in defense regulations tar pisot next ahil apnalokor Welder number of posts is 24 education qualification matriculation from recognized board and equivalent so processing welder electrical and gas certificate from ITI and the defense trade certificate from an army institute or similar establishment of defense or equivalent and having 1 year certificate so processing welder certificate from in the ITI hole hobo নেক্সট আহিল আপোনাৰ মাল্টি স্কিল
তাৰপিছত নাম্বাৰ অফ পোষ্ট আছে 22 নাম্বাৰ অফ পোষ্ট 22 মাৰ্কি স্কিল্ড ৱৰ্কাৰ ব্লেক স্মিথ তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিকুলেশ্যন লাগিব মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব পজিশ্যন চাৰ্টিফিকেট লাগিব ব্লেক স্মিথ অফ ফ'ৰ্চ টেকন'লজি হিট ট্ৰান্সফাৰ টেকন'লজি এণ্ড হিট শ্বীট মেটেল ৱৰ্কাৰ চাৰ্টিফিকেট লাগিব ITI ৰ পৰা ঠিক আছে নেক্সট আহিব আপোনালোকৰ মাল্টি স্কিল ৱৰ্কাৰ কুক এটা ৰান্ধনিৰ কাৰণে কুকৰ কাৰণে লাগিব 82টা পোষ্ট আছে এডুকেশ্যন কোৱালিফিকেশ্যন আছে মেট্ৰিকুলেশ্যন হ'লে হ'ব আৰু শুড কোৱালিফাই ইন প্ৰফিচিয়েঞ্চি টেষ্ট ইন ট্ৰেড টু বি কণ্ডাক্টেড বাই দ্য বৰ্ডাৰ ৰডছ অৰ্গেনাইজেশ্যনছ নেক্সট পোষ্ট এইখিনিয়ে আছিলে এতিয়া আদাৰ কোৱালিফিকেশ্যন যিবিলাক আদাৰ ক্ৰাইটেৰিয়া আছে সেইবিলাকক কৈ দিছোঁ যেনে অনলি মেল কেণ্ডিডেটছ এপ্লাই কৰিব পাৰিব ফিমেল কেণ্ডিডেটছ নিড নট এপ্লাই তাৰপিছত চিটিজেনশ্বিপ আছে ইণ্ডিয়াৰ এজ লিমিট থাকিব আপোনালোকৰ হৈছে এজ লিমিট 18 ইয়াৰ্ছ মিনিমাম তাৰপিছত মেক্সিমাম এজ লিমিট 27 পোষ্ট 1ৰ পৰা 8লৈকে আৰু মেক্সিমাম এজ লিমিট 25 ইয়াৰ্ছ তাৰপিছত পোষ্ট 9ৰ পৰা 10 এজ ৰিলেক্সেশ্যন থাকিব এনেকুৱা ধৰণৰ SC ST কাৰণে 5 ইয়াৰ্ছ OBC কাৰণে 3 ইয়াৰ্ছ PwD কাৰণে 10 ইয়াৰ্ছ এপ্লিকেশ্যন ফিজ লাগিব UR OBC EWS এইবিলাকৰ কাৰণে 50 আৰু SC ST কাৰণে পে'মেণ্ট নালাগে আৰু পে'মেণ্ট মোডটো অনলাইন পে'মেণ্ট কৰিব পাৰিব আপোনালোকে এপ্লাই কেনেকৈ কৰিব এপ্লাই কৰাৰ কাৰণে কেণ্ডিডেটছ আৰ ৰিকুৱাৰ্ড টু ছুপাৰস্ক্ৰাইব ৱৰ্ড দ্য এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ এনেকৈ লিখি আপোনালোকে এইটো এড্ৰেছত এপ্লাই কৰি পঠাই দিব লাগিব তাৰপিছত আপোনালোকে এপ্লিকেশ্যনটো চাই ল'লে ডিছক্ৰিপশ্যনত মই ডিটেইলছ দি দিম কেনেকৈ এপ্লাই কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মখন আৰু যিটো মোৰ ৱেবছাইট য'ত এপ্লাই কৰিব পাৰিব য'ত এপ্লিকেশ্যনখন পাব তাতে ডিটেইলছ দি দিম আপোনালোকে তাৰ পৰা চাই এপ্লাই কৰিব পাৰিব এইখিনিয়ে আজিৰ কাৰণে আৰু নেক্সট ভিডিঅ'ত আৰু এনেকুৱা ভাল খবৰ লৈ আহিম আপোনালোকৰ কাৰণে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক থেংক ইউ ধন্যবাদ